আজিৰ ক্লাছত আমি শিকিম HTML ৰ কন্টেন্ট কমেন্ট অৰ্থাৎ HTML ত কেনেকৈ কমেন্ট কৰা শিকাম কমেন্ট মানে ইয়াতে সাপোজ আমি এটা প্যাৰাগ্ৰাফ লিখিছো এই প্যাৰাগ্ৰাফৰ ওপৰত যদি কোনো এটা কমেন্ট দিব বিচাৰো তেতিয়াহ'লে আমি কমেন্ট এনেকৈ দিব লাগিব ইয়াতে এটা এক্সক্লেমেটৰী মাৰ্ক দিব লাগিব এক্সক্লেমেটৰী মাৰ্ক দিয়াৰ পিছত দিছ ইজ এ কমেন্ট বা যিকোনো কমেন্ট আমি ইয়াতে লিখিব পাৰো লিখাৰ পিছত আমি ডলাৰ দিব লাগিব এই কমেন্টটো যে লিখিছো বডিৰ ভিতৰত কমেন্ট লিখাৰ পিছত কিন্তু এই কমেন্টখিনি তাতে আমাৰ আউটপুটত আহিব যদি আমি এতিয়া আউটপুট চাব বিচাৰো তেতিয়াহ'লে কিন্তু আউটপুটত এইটো অহা নাই এক্সক্লেমেটৰী মাৰ্ক দিব লাগিব তো এনেকৈ লিখিব লাগিব এতিয়া যদি আমি আকৌ এইটো আকৌ ছেভ কৰি দিওঁ ছেভ কৰাৰ পিছত কন্ট্ৰল এছ মাৰি দিলোঁ ছেভ কৰাৰ পিছত ইয়াতে ৰিফ্ৰেছ কৰাৰ পিছত কিন্তু এইটো ইয়াতে আমি শ্ব' কৰা নাই ওকে তো এইটো হৈছে কমেন্ট এইটো হৈছে তলতে দেখে কমেন্ট সেকশনত আমি কমেন্ট কৰিব পাৰোঁ এটা হাইট এটা এলিমেন্টক হাইড কৰিবৰ কাৰণে আমি কমেন্ট এক্সেলমেট্ৰি মাৰ্ক ইউজ কৰিব পাৰোঁ হাইট কেনেকৈ চাপ'জ আমি এটা পেৰাগ্ৰাফ দিলোঁ paragraph দিয়াৰ পিছত this is HTML comment element এইটোক আমি হাইড কৰিব লাগিব যদি এইটোক আমি হাইড কৰিব হ'লে আমি ইয়াতে কি কৰিব লাগিব এক্সক্লেমেশ্যন মাৰ্ক দিব লাগিব actually in between this section আমি এইটো বহাব লাগিব বহাই দিলোঁ এইটো কিন্তু একো এতিয়া ডিসপ্লেত নাহে এতিয়া যদি আমি আকৌ এইটো ৰিফ্ৰেছ কৰোঁ এইটো ইয়াতে অহা নাই তো চিমিলাৰ যদি আমি এইটো এক্সপ্লেনেটৰী চাইনটো উঠাই দিওঁ তেতিয়া কিন্তু ইয়াতে আহিব দিছে টেবল কমেন্ট এটা আহি গৈছে অনলি এক্সক্লেমেটৰী মাৰ্ক ইয়াতে দিব লাগিব আৰু দুটা ট্যাগ দিব লাগিব এক্সক্লেমেটৰী মাৰ্ক ওকে this is the inline this is the height comment যদি কোনো এটা height element কৰিব লগা হয় height এটা এলিমেন্টক হাইড কৰিব হ'লে এটা লাইনত বা লাইনত এনেকুৱা যদি আৰু এতিয়া আমি ইয়াতে লিখিব লাগিব এতিয়া আমি দিব লাগিব সাপোজ h1 h1 টেগ দিয়াৰ পিছত আৰু এইটো আমি h1 ক্লোজ কৰিলোঁ এইটো কিন্তু হাইড হৈ গ'ল ইয়াতে এইটো ডিসপ্লে নাই গ'ল এইটো হৈছে গ্ৰুপ অফ কন্টেন্ট এই গ্ৰুপ অফ কন্টেন্ট যদি আমি ইয়াতে দিব খুজোঁ তারপর এটা প্যারাগ্রাফ দিন this heading প্যারাগ্রাফ ক্লোজ করে দিও তারপর যদি আমি হাইড টু এড করে বসাই দিও এটা কিন্তু আকৌ এটা শো কৰিব এটা আহি গ'ল জাষ্ট আমি ইয়াতে ইউজ কৰিব লাগিব এনেকুৱা এক্সক্লেমেটৰী চাইন টু ডেছ কৰাৰ লগে লগে সেইটো বন্ধ হৈ গ'ল তেনেকে আমি এটা গ্ৰুপ অফ কন্টেন্টক আমি হাইড কৰি দিব পাৰোঁ আৰু এটা হৈছে ইনলাইন কমেন্টটো কেনেকুৱা সাপোজ ইয়াতে আমি লিখিলোঁ প্যাৰাগ্ৰাফ
হয় বেছিভাগ ফাইল এইটো ইয়াতে শ্ব' কৰি আছে বেছিভাগ ফাইল এতিয়া যদি আমি এইটো ইয়াৰ ভিতৰত যদি কোনো এটা কমেণ্ট দিব বিচাৰোঁ তেতিয়াহ'লে এনেকৈ আমি ইনলাইন কমেণ্ট দিব পাৰোঁ ইনলাইন কমেণ্ট দিব পাৰোঁ I am talking with friends এতিয়া এনেকে প্ৰথমে আমি কি কৰিব লাগিব এটা কমেণ্ট টেগ আমি কি কৰিলোঁ ইয়াতে কমেণ্ট ইউজ কৰিলোঁ কমেণ্ট ইউজ কৰিব কাৰণে কি কৰিব লাগিব এটা এক্সেলভিটি চাইৰ লগত টু ডেজ দিব লাগিব লগত হাইট কণ্টেণ্ট ইনলাইন কণ্টেণ্ট inline inline comment এনেকে কৰিব যাতে আমি কৰিব লাগিব তো আজি ভিডিঅ'টো মানে নেক্সট ভিডিঅ'ত আকৌ লগ পাম